Hi friends, welcome to Aaku's Aaku blog. I'm here so bortoman, Guwahatir ghorot. এই ভিডিওটিত আপোনালোকে আজি দেখা পাব এটা যাত্ৰাৰ আকুৰ হৈতে কৰা এটা যাত্ৰা আৰু এই যাত্ৰাত আকু আমাক কিদৰে সুবিধা কৰিলে অথবা আমি আকু কিদৰে কেয়াৰ ললো আৰু আমাৰ ভুল শুদ্ধ কিছু প্ৰেডিকচন আকুৰ লগত এই যাত্ৰাটো দেখিব পাব আখৰে কিছু ভিডিওটি ভাল পাব হাই ফ্ৰেণ্ডছ আজি আকু গুৱাহাটী গৈছে উইথ দেউতাক ড্ৰাইভাৰ আৰু মাক এছিষ্টেণ্টৰ লগত এছিষ্টেণ্ট ড্ৰাইভাৰ সৰি অপশন আমি জার্নি করলে আকু কেনে কই লই যাও আকু কি সুবাইসা কি সুবাইসা এবা দেখাই দিয়া সাকসুন ফ্রেন্ড আকু বোন এডাল সুবাত বেস্ট হই আছে সাক কি দরে সুবাইসে তাই আকু যেতিয়া জার্নি করে তেতিয়া এনেকুৱা এডাল বন দি দিওঁ তাইক আৰু তাই সেইডালৰ লগতে ব্যস্ত হয় মোটামুটি জাৰ্ণিটো কৰি লয় কোনো অসুবিধা নিদিয়াকৈ আৰু যদি বাটত কেতিয়াবা পেচাব কৰা লাগে বা পটি কৰা লাগে তেতিয়াহ'লে অসুবিধা অলপ দিয়ে মাতি থাকিব পিছপিনৰ পৰা আহি এনেকৈ ইয়াতে যদি আজি তেনেকুৱা অসুবিধা কৰে নিশ্চয় ভিডিঅ' কৰিম তেন্তে আহক গুৱাহাটীলৈ আমাৰ সহযাত্ৰী হওক আমি আকুৰ লগত জাৰ্ণি কৰিলে গাড়ীত পানীৰ বটল এটা ৰাখোঁ তাইৰ স্পেচিয়েল বটল এটা আছে আৰু তাৰ ওপৰত টিফিনত তাৰ কাৰণে কণী এটা মটৰ কেইটামান গাজৰ বা বিস্কিট তেনেকৈ ৰাখোঁ যাতে মাজে মাজে তাক খোৱা খাদ্য অফাৰ কৰি থাকিব পাৰোঁ আৰু তাই সন্তুষ্ট হৈ থাকে আৰু পানীটো বিশেষকৈ মাজে মাজে মই অফাৰ কৰি থাকোঁ খাবৰ কাৰণে পানী খুৱাই থাকিব পাৰিলে ভাল যাতে বডিটো ডিহাইড্ৰেট নহয় কিন্তু আজি তেনেকুৱাকৈ পানী অফাৰ কৰি থকা ভিডিঅ' বনোৱা নহ'ল যিহেতু এজনে গাড়ী চলাই আছে আৰু মই আকৌ কেয়াৰ কৰি গৈছোঁ মোবাইল ধৰি দিয়া মানুহ নাই নহ'লে আৰু বেয়া নাপাব আকুই কামুৰি থকা যিডাল বন এনেকুৱাই হয় আচলতে বনডাল আৰু এই বনটো এক পেকেট মই অৰ্ডাৰ কৰিছিলোঁ এমাজনত ৰিটেইল শ্বপতো পোৱা যায় আৰু এইটো দি থৈ দিলে জাৰ্ণিটো তাই ব্যস্ত হৈ থাকে সেইকাৰণে আমি এইটোকে ব্যৱহাৰ কৰোঁ জাৰ্ণি কৰিব কাৰণে বন কামুৰি ভাগৰ লাগিলে এনেদৰে মই মা আৰু দেউতাৰ মাজত সোমাই আহোঁ ক'ত গ'লে আৰে ভিডিঅ' কৰাৰ লগে লগে পলাই যাওঁ ন দুষ্ট ছোৱালী ৰাস্তাটো বেয়া অকণমান অকণমান নহয় বেয়াই মোটামুটি ন আকৌ আকৌ কৈ দিয়া আমি ক'ৰ পৰা ক'লৈ গৈ আছোঁ এবাৰ কৈ দিয়াচোন ভিডিঅ'টো কৈ দিয়া ক'ৰ পৰা ক'লৈ গৈছোঁ বৰপেটা ৰোডৰ পৰা গুৱাহাটীলৈ গৈ আছোঁ ন এয়া বন কামুৰি ভাগৰ লাগিলে মই এনেকৈ আহি যাওঁ আৰু মাজত মই এনেকৈ আৰু মাক এবাৰ মনত কৰি দিওঁ মই দেউতাক দিওঁ আমাৰ জাৰ্ণিবিলাক মই মাজে মাজে মাক মৰম কৰি থাকোঁ অলপ পাছত তাইৰ ভাগৰ লাগিব ভাগৰ লাগিলে শুব বুলি আশা কৰিছো পাছলৈকে যাম পাছৰ চিটতে যাম তাইৰ লগত আৰু মাজতে আমি এটা ব্ৰেক লম আজি ন আকৌ কত যাম কত যাম মামা আইতাৰ ঘৰত সন্মুখৰ চিটত আহিলে আকৌ এনেকৈ উৎপাত মাৰ ওচৰত বহিব লাগে দেই
আমি মাজতে এটা ব্ৰেক ললোঁ, আমাৰ আলহী ঘৰত সোমালোঁ, আকৌ তাত পেচাব কৰাই ল'লোঁ আৰু পানী অকণমান খুৱাই ল'লোঁ। আমি একাপ চাহ খালোঁ, তাৰপাছত আকৌ এবাৰ আকৌ পিছৰ ছিটত বহালোঁ। এতিয়া গৈ আছোঁ, আকৌ কেতিয়ালৈকে শান্ত হৈ পিছৰ ছিটত বহে চাওঁ, অসুবিধা কৰিলে মই পাছলৈকে যাব লাগিব। বাৰু ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনে পাইছে সেইটো জনাবলৈ নাপাহৰিব, কমেণ্ট বক্সত লিখিব, আমনি পালেও লিখিব আৰু ভাল পালেও লিখিব। তেতিয়াহে আমি আগলৈ আপোনালোকক ভাল ভাল ভিডিঅ' উপহাৰ দিব পাৰিম। ফ্ৰেণ্ডছ, এইখিনিতে আৰু এটা ইম্পৰ্টেণ্ট কথা হ'ল, যিটো কথা আমি গাড়ীত উঠাৰ সময়তে ক'ব লাগিছিল, কোৱা নহ'ল, এতিয়া কৈছোঁ। কথাটো হ'ল যে আমি আকৌ যেতিয়া গাড়ীত উঠাওঁ, আকৌ পিছপিনৰ ছিটত বহাওঁ, তেতিয়া আকৌ পিছপিনৰ ছিটত থকা ছিট বেল্টডাল হাৰ্নেছডালৰ লগত, তাইৰ বডিত পিন্ধি থকা হাৰ্নেছডালৰ লগত টাই কৰি লগাই থৈ দিওঁ, যাতে কেতিয়াবা বহুত জোৰকৈ ব্ৰেক লগালেও তাই ছিটৰ পৰা ছিটিকি সন্মুখলৈকে পৰি নাযায়। আৰু ছিট বেল্ট লগোৱাটো অত্যন্ত জৰুৰী মই ভাবোঁ, আপোনালোকেও কৰি চাব পাৰে আপোনালোকৰ পেটৰ সুৰক্ষাৰ বাবে। ভিডিঅ'টো চাই বুজি পাইছে নহয় মই পাছলৈকে কিয় আহিলোঁ, এয়া চাওক। আকৌ এনেকৈ শুবৰ কাৰণে আহিলোঁ, আকৌ নহ'লে বা নুশুৱে, মই কাৰণে আহিব লগা হ'ল পাছলৈ। এতিয়া চাওক ধুনীয়াকৈ শুইছে মাকৰ কোচত, বহুত আজি অসুবিধা কৰিছে যাওঁতে, নাজানো কিয় বা এডজাষ্ট কৰা নাই তাই জাৰ্ণিটো, মই সেইকাৰণে পাছলৈকে আহি গ'লোঁ। এতিয়া চাওক হয়তো টোপনি লগাৰ বাবে এইদৰে আমনি কৰি আছিলে, এতিয়া চাওক কি ধুনীয়াকৈ শুই আছে, কিউট ন?
হোৱা ভুৱা নীলা পাহাৰবোৰ ভুৱা নীলা পাহাৰ কিয় নীলা দুনে ভুৱা আহিছে আচ্ছা আচ্ছা